নগৰ ৰাজপথত বিভৎস দৃশ্য কুকুৰে ভক্ষণ কৰিলে নৱজাতকক নগাঁৱৰ মখুলি প্ৰসূতি আৰু শিশু স্বাস্থ্য কেন্দ্ৰৰ সমীপত সংঘটিত হৈছে এই ঘটনা কোনো অসত লোকে ৰাজপথৰ দাঁতিত পেলাই থৈ গৈছিল নৱজাতকটিক পুনৰ জনাইছো নগাঁৱৰ ৰাজপথত বিভৎস দৃশ্য কুকুৰে ভক্ষণ কৰিলে নৱজাতকক নগাঁৱৰ মখুলি প্ৰসূতি আৰু শিশু স্বাস্থ্য কেন্দ্ৰৰ সমীপত সংঘটিত হৈছে এই ঘটনা কোনো অসত লোকে ৰাজপথৰ দাঁতিত পেলাই থৈ গৈছিল নৱজাতকটিক আপোনাৰ ঠিক 3:45-4 বজাত হ'ব মই দোকান ইয়াতে আছোঁ মাংসৰ দোকান তাতে মই ব্যস্ত হৈ থাকোঁতে দেখিছোঁ কুকুৰ এটাই আপোনাৰ কেঁচুৱা এটা লৈ আহিছে মানে কেঁচুৱা দেখিছোঁ যে এইটো কেঁচুৱা আছে আমি এওঁ আছিলে লগত তেখেতে মই আপোনাৰ চিঞৰ বাখৰ কৈছোঁ যে এইটো কেঁচুৱা আনিছে চিভিলৰ ফালৰ পৰা লৈ আহিছে আপোনাৰ মেটাৰনিটিৰ ফালৰ পৰা তাৰমানে কুকুৰটো এইখিনিতে এৰি থৈ কুকুৰটো সেইফালে দৌল ল'লে মানুহে খেদা খেদি কৰোঁতে তাৰপিছত অজিত শইকীয়ালৈ মই ফোন কৰিছোঁ উৎপললৈ ফোন কৰিছোঁ ফোন কৰি জনাইছোঁ যে আমাৰ ইয়াত এনেকুৱা এটা ঘটনা হৈছে আৰু কেঁচুৱা এটা এনে কুকুৰে লৈ আহিছে যিটো আপোনাৰ মুণ্ডটো নাইকিয়া মানে তেওঁ মেটাৰনিটি ফালৰ পৰা লৈ আহিছে কুকুৰ হয় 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 তাকে কোনোবা এজন মানে মোৰ দোকানলৈ এজন মানুহ আহিছিল তেওঁ কৈছে যে এইটো চিভিলৰ মুখত কেঁচুৱাটো পৰি থকা বুলি তেওঁলোকৰ ব্যৱসায়ীসকলে দেখা পাইছিলে তাত খুজিলে গম পোৱা যাব কিমান দূৰ সঁচা কিন্তু এটা এইটো ডাঙৰ ঘটনা হৈছে কাৰণ চিভিলৰ কৃতিপক্ষৰ অকামান্যতা বুলিয়ে ক'ব পাৰি কাৰণ এনেকুৱা এটা কেঁচুৱা ধৰক যিটো কুকুৰে লৈ আহিছে ইয়ালে এতিয়া কেঁচুৱাটো জীয়াই আছিল নে মৰিলে সেইটো কথাটো কোনেও নাজানে তাকে তেওঁলোকৰ অকামান্যতাৰ ফলত এনেকুৱা ঘটনা হৈছে যাতে তেনেকুৱা পুনৰাবৃত্তি নহয় আপোনালোকৰ অবৈধভাৱেও হ'ব পাৰে অবৈধ সন্তানো হ'ব পাৰে কাৰোবাৰ কোনোবাই পেলাই থৈ যাব পাৰে সেইটো চিভিল কৰ্তৃপক্ষই সেইটো ব্যৱস্থা ল'ব লাগে আমি ডি চি মহোদয় হওক আপোনালোকৰ ফালৰ পৰা আমি জনাইছোঁ যাতে এনেকুৱা ঘটনা পুনৰাবৃত্তি নহয় অঁ ইয়াতে এইডোখৰ ডিফলু হস্পিটেলৰ ওচৰতে অঁ এতিয়া মাটিমংগলৰ পৰা কুকুৰটোৱে কেঁচুৱাটো লৈ আহিছে কুকুৰটো দেখি পেলাই হে কওঁতে এইখিনিতে পেলাই থৈ পেলাই সিফালে গুচি গৈছে অঁ কুকুৰতে পেলাই থৈছে মখুলি মাটিমংগ চিভিলৰ কি ক'ম আৰু এতিয়া মাটি হৈ পেলাই এনেকুৱা কৰিব নাপায় আৰু কেনেকৈ ক'ম এইটো ক'বতো নোৱাৰিম তথাপিও মানে কি মাটি হৈ পেলাই এনেকৈ কেঁচুৱা মৰিলেও পেলাই থৈ যাব নাপায় আৰু য'তে ত'তে সেইটোৱে কথা নগাঁৱৰ পৰা জাকিৰ হুছেইন নিউজ নেক্সট।